থমাইছে আৰু দমকল থমাইছে। দমকলৰ পৰা পানী তুলিবলৈ গ'লেও তাত বেছি দমকলৰ পৰা ওলাই আহে আৰু বিছানাতো যায়, সেইবাবে মই শুবলৈ নোৱাৰা হৈছোঁ। এই বিচাটো বহুত ভয়ংকৰ বিচা। আমাৰ মৰাপাত খাই ধান পাত যিমান হেৰি আছে, কৃষকৰ বস্তু আছে, চব বস্তুবিলাক খাই শেষ কৰি দি আছে। শেষত আমাৰ ঘৰে ঘৰে যাই বোলে ল'ৰা ছোৱালীৰ কাণে নাকে সোমাই আছে, খাদ্য খানাত সোমাই আছে, সেইবিলাক খাই খাই আমাৰ বেমাৰ আজাৰত মানে বহুত ভুক্তভোগী হৈ আছে ল'ৰা ছোৱালী। এতিয়া মানুহবিলাকে ভয়ত মানে আতংক হৈ আছে।